নিশ্চয়কৈ উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষাৰ ফলাফল ঘোষণা কৰাৰ লগে লগে উৎফুল্লিত হৈ পৰিছে শিক্ষাৰ্থীসকল যদিও এইবাৰ শীৰ্ষস্থানৰ নাম ঘোষণা কৰা নাই তথাপিও কিন্তু দৰং জিলাৰ বহু শিক্ষাৰ্থীয়ে সুখ্যাতিৰে উত্তীৰ্ণ হৈ জিলাখনলৈকে গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হৈছে কলা শাখাত স্নেহা হাজৰিকাইও সাতানব্বৈ শতাংশ নম্বৰ লাভ কৰি ৰামানুজনৰ পৰা সুখ্যাতিৰে উতীৰ্ণ হ'বলৈ সক্ষম হৈছে আচলতে জিলাখনলৈকে গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হৈছে এগৰাকী ছাত্ৰী আমি তেওঁৰ ওচৰলৈকে যাম প্ৰথমতে অভিনন্দন জ্ঞাপন কৰিছোঁ শুভেচ্ছা জ্ঞাপন কৰিছোঁ তেওঁলোকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ আচলতে আশা কৰিছোঁ কৰা মতে ফলাফল পাইছিলোঁ মই এনেই ফিক্স টাইম আছিলে নিয়মীয়াভাৱে আৰু ইয়াৰ কাৰণে মই প্ৰিন্সিপাল ছাৰক থেংকি দিব বিচাৰিছোঁ শিক্ষাগুৰুসকলক থেংকি দিব বিচাৰিছিলোঁ বিচাৰিছোঁ আৰু পেৰেণ্টছকো থেংকি দিব বিচাৰিছোঁ এইবাৰ যিহেতু শীৰ্ষস্থানৰ নাম ঘোষণা কৰা নাই তাৰ কাৰণে কিছু মন বেয়া লাগিছে নেকি নাই নাই লগা নাই কাৰণ মই চি বি এছ ই আছিলোঁ সেইকাৰণে তাতেতো ৰেংক নাই ইয়াতেও সেইকাৰণে ইমান বেয়া লগা নাই নম্বৰ যিধৰণে পাইছা সেইধৰণে পঢ়া শুনা কৰি গৈছিলা কিন্তু শিক্ষক বা পৰিয়ালৰ ফালৰ পৰা মাতৃ পিতৃৰ মাতৃৰ পৰা কি ধৰণে সহায় কৰিছিল প্ৰিন্সিপাল ছাৰটো যেতিয়াই মই মানে যেতিয়াই কওঁ তেতিয়াই যায় হোষ্টেলত যায় টিচাৰ্ছবিলাকে ডাউট থাকিলে ডাউট থাকিলে হোষ্টেলত যায় মানে ক্লিয়াৰ কৰি দিয়ে আৰু দেউতাও নগাঁৱত গৈয়ে থাকে লগ কৰিবলৈ ঘৰৰ পৰা বাহিৰত থাকি পঢ়া শুনা কৰাৰ ক্ষেত্ৰত অসুবিধা হৈছিল নাই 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 ছাৰে মানে মৰমত বহুত মৰমত ৰাখিছিলে আৰু ঘৰ নিচিনাকৈ ৰাখিছিলে ছাৰে এতিয়া চি ইউ দি দিম তাৰপিছত গ্ৰেজুৱেশ্যনটো কৰি লওঁ যিহেতু এইবাৰ শীৰ্ষস্থানৰ নাম ঘোষণা কৰা নাই যিসকল শিক্ষাৰ্থী যিসকল ছাত্ৰ ছাত্ৰীয়ে আগন্তুক সময়ত পৰীক্ষাত অৱতীৰ্ণ হ'ব সেইসকলৰ কাৰণে তুমি কি আহ্বান জনাব যেন ভালকৈ পঢ়িলেই হ'ল পিতৃ আছে পিতৃয়ে আচলতে এগৰাকী শিক্ষক লগতে উল্লেখ কৰিব লাগিব যে মঙ্গলৈ যি প্ৰেছ ক্লাবৰ উপদেষ্টা ৰাজেন হাজৰিকাদেৱ আমি আপোনাকো জনাইছোঁ শুভেচ্ছা অভিনন্দন আচলতে সুন্দৰ ফলাফল আশা কৰা মতে ফলাফল তাই কৈছে যে আশা কৰা মতে ফলাফল লাভ কৰিছে শীৰ্ষস্থান যদি থাকিলেহেঁতেন তেতিয়াহ'লে এক নম্বৰ বা দুই নম্বৰ স্থান থাকিলেহেঁতেন কি ক'ব যে নিশ্চয় আমি ভাল ধৰণে আমাৰ ফলাফল হৈছে আমি সেইধৰণে পাব বুলি তেতিয়া ইতিমধ্যে আমাক পৰীক্ষা দিয়ে আমাক জনাইছে যে মই নাইণ্টি ফাইভৰ এবভ থাকিব আৰু সেইমতে আছে আটাইতকৈ ভাল লাগে যে নগাঁৱৰ যিখন ৰামানুন চিনিয়ৰ ছেকেণ্ডেৰী স্কুল আছে তাৰ যিটো শৈক্ষিক পৰিৱেশ সেই শৈক্ষিক পৰিৱৰ্তনত আমাৰ ছাত্ৰীৰ মানে সম্পূৰ্ণ মিলি গৈছিলে আৰু সেইকাৰণে ভাবোঁ মই এইটো সফল হৈছে বিশেষকৈ প্ৰিন্সিপালগৰাকীয়ে যিধৰণে তেওঁলোকক কেয়াৰ লয় আমাৰ সন্দেহ হৈছিলে প্ৰথমতে তাই যিহেতু মেট্ৰিক পাছ কৰি গুচি গৈছে যে অকলে তাত পাৰিব নোৱাৰে কিন্তু প্ৰিন্সিপালগৰাকীৰ যি তাগিদা আৰু যি কেয়াৰ সেইটো আমি সদায় মানিব লাগিব কি ক'ব যে এইবাৰ শীৰ্ষস্থান নাই শীৰ্ষস্থান নোহোৱাৰ কথাটোৱেই খুব ভাল হৈছে আৰু পাৰিলে ইয়াত আগতীয়াকৈ ঘোষণা কৰি দিব লাগে কাৰণ এইকাৰণেই কৈছোঁ যে শিক্ষাৰ্থী শিক্ষস্থান থাকিলে কি হয় যিটো প্ৰতিযোগিতামূলক ছাত্ৰ ছাত্ৰীৰ মাজত যি প্ৰতিযোগিতামূলক ভাৱধাৰা সেইটো অব্যাহত থাকে ঠিকে হয় কিন্তু এখন ছাত্ৰ ছাত্ৰী বৰ নিৰুৎসাহ হৈ পৰে যে কিবা কোনোবাই হয়তো এক নম্বৰৰ কাৰণে হয়তো ষ্টেণ্ড নকৰিব তেওঁ বঞ্চিত হ'ব এইবিলাক ছাত্ৰ ছাত্ৰীয়ে যথেষ্ট মনো কষ্ট পায় কিন্তু এটা কথাও চাব লাগিব যেতিয়া প্ৰতিযোগিতা নহ'ব তেতিয়া কিন্তু ছাত্ৰ ছাত্ৰীৰ মূল্যায়ন কৰাটো কিছু অসুবিধা হয় আমি চৰকাৰক আদৰণি জনাইছোঁ যিহেতু একাংশ ছাত্ৰ ছাত্ৰী হয়তো অসন্তুষ্ট হয় আমি দেখিছোঁ যে যিসকলে ষ্টেণ্ড কৰে সেইসকলক গুৰুত্ব দি বাকীসকলক কিছু নিৰুৎসাহ কৰা দেখা যায় সেয়ে মই চৰকাৰে এই বৈঠকত আদৰণি জনাইছোঁ কিন্তু এটা কথাও আমি লগে লগে ক'ব লাগিব যে চি বি এছ ইৰ পৰা বহু ছাত্ৰ ছাত্ৰী কাউঞ্চিললৈ গুচি যায় মেট্ৰিক পাছৰ পিছত এইকাৰণে যায় যে তাত শীৰ্ষস্থান থাকে যে সেইটো এটা প্ৰতিযোগিতা হয় ভাল ভাল ছাত্ৰ ছাত্ৰীবিলাকে প্ৰতিযোগিতাত এটা অৱতীৰ্ণ হ'ব খোজে যে আমিও শীৰ্ষস্থানত যাম গতিকে এইফালৰ পৰা চাবলৈ গ'লে যে চি বি এছ ইৰ পৰা কিন্তু কাউঞ্চিললৈ হয়তো আৰু ধাৱমান নহ'ব এইটো কথাও কিন্তু মন কৰিব লাগে নিশ্চয়কৈ নিশ্চয়কৈ এইবাৰ যিহেতু শীৰ্ষস্থান নাই যিয়ে কিছু কিছু অলপ প্ৰভাৱ পেলাব সেয়া শিক্ষাৰ্থীসকলৰ মাজত আপোনাক জনাইছোঁ মাতৃ নিজৰ শুভেচ্ছা কি ক'ব যে এটা ভাল ফলাফল যিটো আশা কৰিছিলে সেইমতে পাইছিল অঁ আশা কৰা মতে হৈছে ফল কষ্ট কৰিছে কষ্টৰ ফল পাইছে আৰু সেইখিনিয়ে ধন্যবাদ জনাইছোঁ শুভেচ্ছা জ্ঞাপন কৰিছোঁ পিতৃ মাতৃৰ লগতে পৰিয়ালবৰ্গক অভিনন্দন জ্ঞাপন কৰিছোঁ ইতিমধ্যে কৈছোঁৱেই যিহেতু শীৰ্ষস্থান এইবাৰ ঘোষণা কৰা তথাপিও কিন্তু জিলাখনলৈকে বহু শিক্ষাৰ্থীয়ে সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হৈছে সুখ্যাতিৰে অতীৰ্ণ হৈ